সাহসে আপনালোকে টাইম এইট এটি ভাল খবৰ লৈ আহিছো কৃষকসকলৰ বাবে। কৃষকসকলৰ একাউণ্টত অতি শীঘ্ৰেই সোমাব পি এম কিষাণ সন্মান নিধিৰ ধন। বছৰি যিহেতু তিনিটা কিস্তিত এই ধন লাভ কৰে কৃষকসকলে, গতিকে অতি শীঘ্ৰেই এঘাৰটা দিন বাকী আছে, লাভ কৰিব কৃষকসকলে এই ধন। আৰু যিসকলে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে কেনেদৰে লাভ কৰিব এই ধন জনাম বিস্তৃতভাৱে। কৃষকসকলৰ বাবে এটি ভাল খবৰ লৈ আহিছো এই মুহূৰ্তত। কৃষকসকলৰ বেংক একাউণ্টত শীঘ্ৰেই সোমাব ধন। পি এম কিষাণ সন্মান নিধিৰ ধন লাভ কৰিব কৃষকসকলে। 4,000 টকা পাবলৈ বাকী আছে মাত্ৰ 11টা দিন। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধিত পঞ্জীয়ন কৰি লাভ কৰক 4,000 টকা। 30 ছেপ্টেম্বৰৰ ভিতৰত কৰক আবেদন। একেৰাহে দুটা কিস্তিত পাব 4,000 টকা। কৃষকসকলৰ বাবে এটি ভাল খবৰ, লাভ কৰিব পি এম কিষাণ সন্মান নিধিৰ ধন। অক্টোবৰ বা নৱেম্বৰ মাহত 2,000 টকা আপোনাৰ একাউণ্টত সোমাব। ডিচেম্বৰত পুনৰ বেংক একাউণ্টলৈ 2,000 টকা আহিব কিস্তি। তিনিটা কিস্তিত কৃষকসকলৰ একাউণ্টলৈ বছৰি 6,000 টকা প্ৰেৰণ কৰা হয় পি এম কিষাণ সন্মান নিধিৰ ধন। প্ৰতি 4 মাহত 2,000 টকাৰ কিস্তি সোমায় কৃষকৰ একাউণ্টত। আৰু যিসকল কৃষকে এতিয়ালৈকে লাভ কৰা নাই ধন, কেনেদৰে আপোনালোকে আবেদন কৰিব জনাম সেই বিষয়ে। প্ৰথম কিস্তিত 1 ডিচেম্বৰৰ পৰা 31 মাৰ্চৰ ভিতৰত আপোনালোকে পাব এই আঁচনিৰ ধন। দ্বিতীয় কিস্তিটো 1 এপ্ৰিলৰ পৰা 31 জুলাইৰ ভিতৰত লাভ কৰে এই ধন কৃষকসকলে। আৰু তৃতীয় কিস্তি আৰম্ভ হয় 1 আগষ্টৰ পৰা 30 নৱেম্বৰৰ ভিতৰত। গতিকে 11টা দিন বাকী আছে তৃতীয় কিস্তিত ধন লাভ কৰিব কৃষকসকলে অতি শীঘ্ৰে। আৰু এয়া হৈছে পি এম কিষাণ সন্মান নিধি আঁচনি, যাৰ জৰিয়তে কৃষকসকলৰ একাউণ্টত বছৰি সোমায় 6,000 টকা। তিনিটা কিস্তিত এই ধন লাভ কৰে কৃষকসকলে। আৰু যিসকলে আবেদন কৰা নাই তেওঁলোকে কিদৰে কৰিব আবেদন সেই বিষয়েও বিস্তৃতভাৱে টাইম ইটৰ দৰ্শকসকলক জনাই আছো এটি ভাল খবৰ। কৃষকসকলৰ একাউণ্টত সোমাব অতি শীঘ্ৰে পি এম কিষাণ সন্মান নিধিৰ ধন। 11টা দিন বাকী আছে কৃষকসকলৰ একাউণ্টত সোমাব 4,000 টকা। দুটা কিস্তিৰ ধন সোমাব কৃষকসকলৰ একাউণ্টত। প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি পঞ্জীয়ন কৰি লাভ কৰক এই 4,000 টকা। 30 ছেপ্টেম্বৰৰ ভিতৰত কৰক আবেদন। কেনেদৰে আবেদন কৰিব জনাই আছো পি এম কিষাণ .gov.in লগ ইন কৰিব লাগিব। টাইম ইটৰ দৰ্শকসকলক এয়া জনাইছিলো ভাল খবৰ, বিশেষকৈ কৃষকসকলৰ বাবে ভাল খবৰ পি এম কিষাণ সন্মান নিধিৰ ধন লাভ কৰিব। আৰু কিদৰে কৰিব আবেদন সেই বিষয়ে জনাই আছো পি এম কিষাণ .gov.in লগ ইন কৰক। হয়, স্ক্ৰীণত দেখুৱাইছো এই ৱেবছাইট এড্ৰেছ পি এম কিষাণ .gov.in লগ ইন কৰিব লাগিব। ফাৰ্মাৰ্ছ কৰ্ণাৰ্ছ অপশ্যনত ক্লিক কৰক। নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব যিহেতু আপুনি নতুনকৈ আবেদন কৰিব। নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰক। আধাৰ আৰু বেংক একাউণ্ট আদিৰ তথ্য প্ৰদান কৰি প্ৰপত্ৰখন পূৰণ কৰক। আৰু এনেদৰে আপুনি আবেদন কৰিব পাৰিব অনলাইন। যিহেতু বছৰি কৃষকসকলে লাভ কৰে পি এম কিষাণ সন্মান নিধিৰ ধন, তিনিটা কিস্তিত এই ধন লাভ কৰে কৃষকসকলে। পি এম কিষাণ .gov.in লগ ইন কৰিব লাগিব যিসকলে আবেদন কৰা নাই এতিয়ালৈকে। তাৰ পাছত ফাৰ্মাৰ কৰ্ণাৰ্ছ অপশ্যনত ক্লিক কৰিব লাগিব। নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিব লাগিব যদি আপুনি প্ৰথমবাৰৰ বাবে আবেদন কৰি আছে পি এম সন্মান কিষাণ নিধিৰ বাবে। নিউ ফাৰ্মাৰ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰক। আধাৰ আৰু বেংক একাউণ্ট আদিৰ সকলো তথ্য আপুনি দিব লাগিব আৰু এইদৰে পূৰণ কৰক আপুনি পেজখন। আৰু এনেদৰে আপুনিও লাভ কৰিব পাৰিব, অৰ্থাৎ কৃষকসকলে লাভ কৰিব পাৰিব পি এম কিষাণ সন্মান নিধিৰ ধন যি বছৰি লাভ কৰে কৃষকসকলে তিনিটা কিস্তি। তিনিটা কিস্তিত কৃষকসকলৰ একাউণ্টলৈ বছৰি 6,000 টকা প্ৰেৰণ কৰা হয়। প্ৰতি 4 মাহত 2,000 টকাৰ কিস্তি সোমায় একাউণ্টত। প্ৰথম কিস্তি আৰম্ভ হয় 1 ডিচেম্বৰৰ পৰা 31 মাৰ্চৰ ভিতৰত। দ্বিতীয় কিস্তি সোমায় 1 এপ্ৰিলৰ পৰা 31 জুলাইৰ ভিতৰত। আৰু তৃতীয় কিস্তি সোমায় 1 আগষ্টৰ পৰা 30 নৱেম্বৰৰ ভিতৰত। অৰ্থাৎ আৰু 11টা দিন বাকী আছে কৃষকসকলৰ একাউণ্টত সোমাব অতি শীঘ্ৰে পি এম কিষাণ সন্মান নিধিৰ ধন।